নমস্কাৰ মই বিতুল দাস আশা আৰ্ট বিতুল দাস ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাই আজি আৰু এটা ভিডিঅ' লৈ মই আছোঁ বৰ্তমান নামনি মাজুলী চিলাকলা গাঁও পঞ্চায়তৰ সন্মুখত থকা আশা চিত্ৰকলা ঔ মৃৎশিল্প প্ৰশিক্ষণ কেন্দ্ৰত ইয়াতে কিছু ছাত্ৰ ছাত্ৰীক প্ৰশিক্ষণ দি থকা হৈছে তাৰে মাজৰ আজি সমুজ্জ্বল হাজৰিকাই দুজন ব্যক্তিক ইয়াতে অ অংকন কৰিছে ব্যক্তি দুজন ক্ৰমে ত্ৰিনাৰায়ণ হাজৰিকা আৰু সুনীল দাস বাব তেখেতলোক দুজন একশৰণ ভাগৱতী সমাজৰ মাজুলীৰ জিলা সভাপতি আৰু ছেক্ৰেটেৰী তেখেতলোকৰ যি প্ৰতিচ্ছবি প্ৰতিচ্ছবি আজি খুব সুন্দৰকৈ সমাজলৈ অংকন কৰিছে আৰু ইয়াৰ লগে লগেই ভাইটি দলে এখন খুব সুন্দৰ প্ৰতিচ্ছবি অংকন কৰি উলিয়াইছে বেহাবাৰী খ্যাত মোহন মোহনৰ প্ৰতিচ্ছবি ইয়াতে তেওঁ খুব সুন্দৰকৈ অংকন কৰিছে আৰু কিছু ছাত্ৰ ছাত্ৰীয়ে আমাৰ ইয়াতে প্ৰাকৃতিক দৃশ্য বা বন সংৰক্ষণৰ ওপৰতে কিছু চিত্ৰ অংকন কৰিছে আৰু আমি ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত আমি উজ্জ্বল কামনা কৰিছোঁ আৰু যিসকল ছাত্ৰ ছাত্ৰী আমাৰ এই শিক্ষাৰ লগত জড়িত নহয় বা নাই হোৱা তেখেতলোকক আমি ইয়াত জড়িত হ'বৰ বাবে অনুৰোধ জনাইছোঁ অভি অভিভাৱকসকলকো আমি অনুৰোধ জনাইছোঁ যে আপোনালোকৰ যি ল'ৰা ছোৱালী আছে আপোনালোকৰ ল'ৰা ছোৱালীকে পঠাওক এনেই থকা সময়কণ মিউজিক স্কুল আৰ্ট স্কুল বা এনেকুৱা কিছু কিছু প্ৰশিক্ষণ দিবৰ বাবে আপোনালোকে আপোনালোকৰ ল'ৰা ছোৱালীক উলিয়াই দিয়ক কাৰণ আজিৰ যুগত প্ৰতিভাৰ বহুত প্ৰয়োজন গতিকে প্ৰত্যেকটো প্ৰত্যেকজন ছাত্ৰক প্ৰত্যেকটো প্ৰতিভাৰ প্ৰয়োজন তাৰ হৈ আমি অনুৰোধ জনালোঁ বোলক আমি ল'ৰা ছোৱালীবোৰৰ চিনাকৰিচয় লওঁ ধৰ্মিষ্ঠা ধৰ্মিষ্ঠাই কিমান ধুনীয়াকৈ চলি আহিছে চাওক এয়া ধৰ্মা আঁকিছে এটি ঘৰ পাহাৰ আৰু ইয়াতে খুব ধুনীয়া ফুল আঁকিব ন গছ আঁকিছে অঁ তোমাৰ নামটো কি আছিলে প্ৰণয়জ্যোতি দাসে আঁকিছে এতিয়া এটা পাহাৰ বনাই আছে আৰু খুব সুন্দৰকৈ মানে পানী বৈ যোৱা এটা দৃশ্য অংকন কৰিব আৰু লাহে লাহে আমাৰ তোমাৰ নাম কি আছিলে ঋতুৰাজ শইকীয়া আঁকিছে চাওক ঋতুৰাজ শইকীয়া এটা খুব সুন্দৰ ছবি অংকন কৰি আছে দেখিছে এয়া পাহাৰ আঁকিছে মানে এটা পাহাৰ আৰু শিলৰ দম আৰু তাতে তাৰপৰাই কিছু পানী চাগে নিগৰি যোৱা আঁকিব চাগে ন তোমাৰ নাম কি আছিলে ভৈগান দাসে আঁকিছে এইটো ছবি দেখিছে আৰু ছবি আঁকি আছে আমাৰ কইনা এটা খুব সুন্দৰ সুন্দৰ ছবি অংকন কৰি আছে তোমাৰ নামটো কি আছিলে জায়ম হা কি আছিলে অঁ গোপিত জাইৰুম গোপিতা কি আছে এইটো এটা সুন্দৰ ছবি অংকন কৰিছে পেঞ্চিল আৰ্ট কৰি আছে পৰৱৰ্তী সময়ত তেওঁ ৰং কৰিব ইয়াৰ ছবি অংকন কৰা দেখালোঁ এইটো ছবি অংকন কৰা তোমাৰ নাম কি আছিলে হেমন্ত দলে আৰু তোমাৰ নাম অমৰজ্যোতি পাতি অঁ অমৰজ্যোতি আৰু হেমন্তই মিলি দুয়োটাই ইয়াৰ এটা খুব সুন্দৰ ছবি অংকন কৰি আছে দেখিছে তাৰপিছতে তোমাৰ নাম কি আছিলে তোমাৰ নাম কি আছিলে হিমাংশু পাহাৰী হিমাংশু পাহাৰীক ইয়াত এটা খুব সুন্দৰ ছবি অংকন কৰি আছে হিমাংশু পাহাৰীক আমি মৰমতে কম্পিউটাৰ বুলি মাতোঁ কাৰণ সি যিকোনো কথাৰ উত্তৰ খুব সোনকালে দিব পাৰে তাৰপিছতে আৰু তোমাৰ নাম কি আছিলে ভাৰ্গৱ প্ৰতীম শইকীয়া ভাৰ্গৱ প্ৰতীম শইকীয়া এটা খুব সুন্দৰ ছবি অংকন কৰিবলৈ এয়া আৰম্ভণি কৰিছে আৰু এয়া দেখিছে আমি আমাৰ ভিডিঅ' জৰিয়তে আপোনালোকে দেখাইছোঁ ভাৰ্গৱ প্ৰতিম শইকীয়াক তাৰপিছতে ইয়াৰ এজনে আঁকি আছে খুব সুন্দৰ তোমাৰ নামটো কি আছিলে পংকজ কামা পংকজ কামানে আঁকি আছে দেখিছে খুব সুন্দৰ এটা ছবি অংকন কৰি আছে পংকজ কামানে ইয়াৰ এজনক ছবি অংকন কৰাই দি আছে এয়া সুদৰ্শন দাসে দি আছে তোমাৰ নাম কি আছিলে ৰাজু দলে ৰাজুদলেক আঁকি দি আছে আৰু ইয়াতে আৰু এটি বিশেষ ছবি দেখাবলৈ আপোনালোকৰ মই মাজলৈ লৈ আহিছোঁ আমাৰ তোমাৰ নাম কি আছিলে সমুজল হাজৰিকা সমুজ্জ্বল হাজৰিকাই আমাৰ মাজুলী জিলাৰ আমাৰ কি আছিলে নামটো তোমাৰ প্ৰণামী শইকীয়া প্ৰণামী শইকীয়াই কিমান সুন্দৰ এটা ছবি অংকন কৰিছে দেখিছে এয়া পাহাৰ সেউজীয়া সেউজীয়া পাহাৰ আঁকিছে তাত পানী পৰি থাকিব নীলা নীলা হয় নহয় আৰু তোমাৰ নাম কি আছিলে প্ৰিয়াক্ষী শইকীয়া একি আছে পিয়াক্ষী শইকীয়া আঁকি আছে বৰ্তমান এয়া পাহাৰ পৰ্বত আহিবলৈ যে পাহাৰটো খুব সুন্দৰকৈ সেউজীয়া পাহাৰ দি তাতে আৰু ব্লেক মাৰি মানে খুব সুন্দৰকৈ আজি খুব কম আহিছে কাৰণ গৰম বেছি হৈছে অকণমান ফেনৰ টেবুল ফেনৰ সুবিধাও কৰি দিয়া হৈছে তেখেতলোকক এয়া ছাত্ৰ ছাত্ৰীয়ে ছবি অংকন কৰিছে আপোনালোকক আমাৰ ভিডিঅ'টোৰ জৰিয়তে দেখাইছোঁ চাব যদি ছবিখিনি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকল ব্যক্তি মোৰ এই আশা আৰ্ট বিতল দাস ইউটিউব চেনেলটোলৈ নতুনকৈ আহিছে তেখেতলোকক ছাবস্ক্ৰাইব কৰিবৰ বাবে অনুৰোধ জনাইছোঁ আপোনালোকে মৰম দিলে আমি আগুৱাই যাম আৰু নতুন নতুন ভিডিঅ' আজি দিবলৈ আমি ভাল পাম আৰু আপোনালোকৰ মাজলৈ আৰু আমাৰ যি আশা চিত্ৰকলা বিদ্যালয় আছে এই চিত্ৰকলা বিদ্যালয়ৰ যি ছাত্ৰ ছাত্ৰী আছে সেই ছাত্ৰ ছাত্ৰীৰ প্ৰতিভা আপোনালোকক দেখালোঁ অকণমান আৰু আপোনালোকৰ ঘৰত যদি কাৰোবাৰ ছবি অংকন কৰিব লাগে কাৰোবাৰ কোনোবা ব্যক্তিৰ যদি ছবি অংকন কৰে তেতিয়া আমাৰ এই চিত্ৰকলা বিদ্যালয়ৰ লগত যোগাযোগ কৰিব পাৰিব আৰু চিত্ৰ চিত্ৰকলা বিদ্যালয়ৰ যি ছাত্ৰ ছাত্ৰী আছে সেই ছাত্ৰ ছাত্ৰীৰ হাতেৰে আপোনাৰ খবৰ যি ছবি সেই ছবিখিনি বা যি ফটো সেই ফটোখন অংকন কৰি নিব পাৰিব ইয়াত ইয়াতে আছে আমাৰ সমুজ্বল হাজৰিকা আছে ভাইটি দলে আছে আৰু তেনেদৰে সুদৰ্শন সুদৰ্শন দাস আছে আৰু কেইবাজন ব্যক্তি আছে কেইবাজন ছাত্ৰ আছে সেই ছাত্ৰৰ হাতেৰে আপোনালোকে ছবি ছবিখিনি আপোনালোকে নিব পাৰিব এতিয়া আজিলৈ আহোঁ আমাৰ ভিডিঅ'টো যদি চাই ভাল লাগিছে অকণমান আগুৱাই দিব আৰু আগুৱাই নিয়াৰ দায়িত্ব আপোনালোকৰ কাৰণ তেতিয়াহে আমি আগন্তুক দিনত নতুন নতুন ছবিয়ে আপোনালোকৰ মাজলৈ দিবলৈ আমি ভাল পাম ধন্যবাদ আজিলৈ আহোঁ